Hi friends, welcome back to my channel. Moi Sangeeta, mur channel Sangeeta's blogger an eta notun video majoloi apunaluk hokoluke sagotom janaisu. Aji moi apunalukor babe loi ahisu bilahi aru phulgobi di bonua eta tasty recipe. Heya hoise ek curry. আখা কৰো আপোনালোকে মোৰ আজিৰ এই ৰেচিপি ভিডিওটো সম্পূৰ্ণকৈ চাব আৰু হেকট কমেন্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব যে মোৰ আজিৰ এই ভিডিওটো আপোনালোকৰ কেনেকুৱা লাগিল তেতিয়া হলে আহকচোন আজিৰ এই ভিডিওটোৰ মাজলৈ যাওঁ Recipe to বনাবৰ বাবে মই লৈছো ইয়া হাতটা কনি ইয়া কনি কেটা মই বয়ল কৰি ললো ইয়া লৈছো মই সারিটা আলু আলু কেটাও মই বয়ল কৰি ললো তাৰ পাছত বয়ল আলু কেটা বাকলি গুছাই মই এনেকৈ টুকুৰা টুকুৰ কৈ কাটি লৈছো এয়া মই এটা ফুলকবি এনেকৈ ডাঙৰ ডাঙৰ কৈ টুকুৰা কৰি কাটি লৈছো এটা পিয়াজ মই এনেকৈ মিহি কৈ কাটি লৈছো এটা বিলাহিও মই এনেকৈ কাটি লৈছো আৰু লৈছো দুটা জলকীয়া এনেকৈ দুফাল কৈ কাটি এয়া অলপ আদা নহৰু মই ঠেতেলিয়া লৈছো এয়া জিৰাও অলপ খুনি লৈছো আৰু ইয়া লৈছো কেখিলামান তেজপাত আনফালে জুহালৰ জুই চৌকাত এখন কেৰাহী পাতি তাতে মই প্ৰথমতে ফুলকবিখিনি ফ্রাই কৰি লৈছো যেতিয়া মই ফুলকবিখিনি বইল কৰা নাই তাৰ পাছত একেখন কেৰাহীতে মই বইল কৰি লোৱা কণীকিটাও অলপ নিমখ হালধি হানি এনেকৈ ফ্রাই কৰি লৈছো কণীকিটা ফ্রাই কৰাৰ পাছত ৰৈ যোৱা তেলখিনিতে মই মিহিকৈ কাটি ৰখা পিয়াজখিনি দি দিছো তাৰ পাছত মই ফালি থোৱা জলকীয়া দুটাও দি দিছো তেলখিনিতে এখিনি মই কিছু সময় ফ্রাই কৰি লম তাৰ পাছত ইয়াতে তেজপাত দুখিলা থেতালিয়া লোৱা আদা নহৰুখিনি আৰু জিৰাৰ পেষ্টখিনিও মই দি দিছো এখিনিও এতিয়া কিছু সময় মই ফ্রাই কৰি লম ইয়াতে এতিয়া জুখমতে হালধিখিনিও মই দি দিছো আকৌ কিছু সময় ভাজি লম তাৰ পাছত ইয়াতে বইল কৰি লোৱা আলুখিনি মই দি দিছো আকৌ কিছু সময় ফ্রাই কৰি লৈছো ইয়াতে দিয়া মিহিকৈ কাটি ৰখা বিলাহিখিনিও মই দি দিছো আকৌ কিছু সময় মই ফ্রাই কৰি লম ইয়াতে দিয়া মই আগতে ফ্রাই কৰি ৰখা ফুলকবিখিনিও দি দিছো আকৌ কিছু সময় মই লৰাই লৰাই ভাজি লৈছো ইয়াতে এতিয়া মই হোৱাৰ অনুযায়ী নিমখখিনি দি দিছো আপোনালোকেও কণীৰ এই আঞ্জাখন কিমান ডাঠ বা পাতল কৰিব বিচাৰে সেইটো জোখতে নিমখ দিব মই আজি কণীৰ এই আঞ্জাখন অলপ থুপথুপিয়া কৰি বনাম ইয়াতে এতিয়া মই জোখমতে গৰম পানী দি দিছো এখিনি মই ভালদৰে এতিয়া উতলিবলৈ দিম এতিয়া মই ইয়াতে ফ্রাই কৰি ৰখা কণীকেইটা দি দিছো আকৌ এবাৰ ভালদৰে লৰাই দিছো আৰু এখিনি ভালদৰে জুলত মই সিজিবলৈ দিম ইয়াতে মই এতিয়া দি দিছো অকণমান জিৰা পাউডাৰ আৰু অকণমান ধনিয়া পাউডাৰ এয়া আমাৰ টেষ্টি টেষ্টি কণীৰ আঞ্জা ৰেডি হৈছে আৰু ইয়াতে মই বেছি মা মছলা ব্যৱহাৰ কৰা নাই চিম্পলকৈ বনাইছোঁ কেতিয়াবা এনেকৈ চিম্পলকৈ বনোৱা কণীৰ আঞ্জা খায়ো ভাল লাগে আপোনালোকেও এবাৰ ট্ৰাই কৰি চাবচোন এইটো পদ্ধতিত দৰ্শকসকল গৰম গৰম ভাতৰ সৈতে খাবৰ কাৰণে আমাৰ টেষ্টি টেষ্টি এগ কাৰী ৰেডি
আপোনালোকে মোৰ আজিৰ এই ৰেচিপি ভিডিঅ'টো চাই কেনেকুৱা পালে বাৰু? যদি ভাল পালে তেতিয়াহ'লে প্লিজ প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ আজিৰ এই চেনেলটো নতুনকৈ চাইছে আৰু এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়া মোৰ আহিবলগীয়া সকলো ধৰণৰ ভিডিঅ' ন'টিফিকেশ্যন আপুনি সময়মতে পাই থাকিব। তেতিয়াহ'লে আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেন্তে বাই বাই।